এগৰাকী কন্যাৰ কান্দোন কেমেৰাৰ সন্মুখত উচু পিছে এগৰাকী বঞ্চিত কন্যাই নিজৰ পিতৃৰ বিৰুদ্ধে ক্ষোভ উজাৰি এনেদৰে কেমেৰাৰ সন্মুখত উচু পিছে এইগৰাকী ছাত্ৰীয়ে। কিন্তু কিয়? কাৰণ NRCৰ প্ৰপত্ৰ পূৰণ প্ৰক্ৰিয়াত নিজ কন্যাৰ বিৰুদ্ধেই লিগেচি ডাটাকোড চুৰি কৰাৰ অভিযোগ দাখিল কৰি থানাত এজাহাৰ দাখিল কৰিছিল এইগৰাকী ছাত্ৰীৰ পিতৃ সোণাৰাম ভূঞাই। বিশ্বনাথ চাৰিআলি আদৰ্শ বহুমুখী বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ সোণাৰাম ভূঞা কিন্তু নিজ কন্যাৰ বিৰুদ্ধেই লিগেচি ডাটাকোড চুৰিৰ অভিযোগ কিয় কৰিছিল সোণাৰাম ভূঞাই? কাৰণ নিজ কন্যা আৰু তেওঁৰ দ্বিতীয় পত্নীক 1999 চনতে প্ৰত্যাখ্যান কৰিছিল এইজন পাষাণ পিতৃ সোণাৰাম ভূঞাই। নিজৰ প্ৰথমা পত্নী থকাৰ পিছতো এই যুৱতীগৰাকীৰ মাতৃক দ্বিতীয় পত্নীৰূপে আঁকোৱালি লৈছিল সোণাৰাম ভূঞাই। কিন্তু দ্বিতীয় পত্নীগৰাকীয়ে কন্যা সন্তান জন্ম দিয়াৰ পিছতেই নিজ সন্তান আৰু দ্বিতীয় পত্নীক প্ৰত্যাখ্যান কৰিছিল উচ্চ শিক্ষিত সোণাৰাম ভূঞাই। আৰু তাৰ পিছৰ পৰাই স্বামীৰ দ্বাৰা লাঞ্ছিত আৰু প্ৰতাৰিত হৈ এইগৰাকী মহিলাই নিজৰ কন্যাসহ আশ্ৰয় লৈছিল পিতৃগৃহত। মই কন্যা সন্তান হোৱাৰ বাবে মোৰ দেউতাই মোক তেওঁৰ পৰা বহিষ্কাৰ কৰিলে, তেওঁৰ লগত থাকিব নিদিলে মোক। তাৰ পিছৰ পৰা মাৰ লগত মই থাকোঁ, মোৰ মা এতিয়া কাকাহঁতৰ লগত থাকোঁ, মই মা মামাহঁতৰ লগত থাকোঁ। আজি তেওঁ NRCৰ কাৰণে মই ভুল লিগেচি ব্যৱহাৰ কৰিছোঁ বুলি ছোৱালীৰ ওপৰত তেওঁ কেছ দিছে। তেওঁ যেতিয়া এজন কন্যা সন্তান আছে, কন্যা সন্তানৰ দেউতাকৰ লিগেচিখনেই ব্যৱহাৰ কৰিছোঁ, তেওঁ মই ভুল কৰিছোঁ বুলি পেলাই মোৰ ওপৰত আজি থানাত কেছ দিছে। আৰু শেহতীয়াকৈ NRCৰ প্ৰপত্ৰ পূৰণ প্ৰক্ৰিয়াত স্বাভাৱিকতেই এই কন্যাগৰাকীয়ে লিগেচি ডাটাকোড ব্যৱহাৰ কৰিছিল তেওঁৰ পিতৃ সোণাৰাম ভূঞাৰ। কিন্তু বিশ্বনাথ থানাত নিজ কন্যাৰ বিৰুদ্ধে লিগেচি ডাটাকোড চুৰি কৰাৰ অভিযোগ দাখিল কৰি এজাহাৰ দাখিল কৰিছিল এইজন পাষাণ হৃদয়ৰ পিতৃয়ে। বৰ্তমান NRCত আমাৰ নাম অহাৰ কাৰণে মোৰ দেউতাই NRCত কাটিব বিচাৰিছে নামটো, যিহেতু হয় লিগেচি ডাটা ব্যৱহাৰ কৰাৰ কাৰণে তেওঁ ভুল বুলি প্ৰমাণিত কৰিব বিচাৰিছে। তেওঁ থানাত আজি গোচৰ দিবলৈ আহিছে যে আমি তেওঁ লিগেচি ডাটা ভুল চুৰ কৰি ব্যৱহাৰ কৰিছোঁ বুলি তেওঁ থানাত গোচৰ দিব আহিছে। কিন্তু বিশ্বনাথ চাৰিআলি থানাত উপস্থিত হৈ আৰক্ষীৰ সন্মুখত জন্মৰ প্ৰমাণ পত্ৰ, বিদ্যালয় মহাবিদ্যালয়ৰ প্ৰমাণ পত্ৰ দাখিল কৰিলে এইগৰাকী ছাত্ৰীয়ে আৰু তেওঁৰ মাতৃয়ে, যি প্ৰমাণ পত্ৰত স্পষ্টৰূপে এই ছাত্ৰীগৰাকীৰ পিতৃ সোণাৰাম ভূঞা বুলি লিপিবদ্ধ আছে। হয়, আমাৰ হাতত সকলো তথ্য পাতি আছে, আমি সেই তথ্য পাতিৰ ভিত্তিত আমি সকলো থানাত দেখুৱাইছোঁ বৰ্তমান। আৰু এতিয়া কি কৰে থানাই? হয়, তেওঁ সন্তান নহয় বুলি ক'ব বিচাৰে, তেওঁ আচলতে তেওঁ ল'ৰা সন্তান বিচাৰিছিল, মই কন্যা সন্তান জন্ম হোৱাৰ বাবেই তেওঁ এনেকুৱা কৰিলে। জন্মৰে পৰা নিজৰ পিতৃৰ দ্বাৰা লাঞ্ছিত প্ৰতাৰিত ছাত্ৰীগৰাকীয়ে এতিয়া চকুৰ পানীৰে বাট নেদেখা হৈছে। অতি কষ্টৰে নিজ মাতৃৰ লগত জীৱন নিৰ্বাহ কৰি আহিছে এইগৰাকী ছাত্ৰীয়ে। আদালতৰ কাষ চপাৰ পিছতো আদালতক অৱমাননা কৰি আজি পৰ্যন্ত নিজ কন্যা আৰু পত্নীক কোনো ধৰণৰ খোৰাকিয়ে নিদিলে এইজন সোণাৰাম ভূঞাই। বৰ্তমানলৈকে একো খৰচ পাতি দিয়া নাই। তেওঁ কোৰ্টে কৈছিলে DNA টেষ্ট কৰিবৰ কাৰণে, তেওঁ তেতিয়া তেওঁ DNA টেষ্ট নকৰোঁ বুলি কয়, মাহে 500 টকাকৈ খোৰাকি দিম বুলি তেওঁ কথা দিছিলে কোৰ্টৰ ওচৰত। তাৰপিছত তেওঁ নিজেই চেঞ্জ হৈ গ'ল। এতিয়া নাই, এতিয়ালৈকে নাই, এতিয়া 18 বছৰ হ'ল কোৰ্টৰ মজিয়াত মই অহা যোৱা কৰি থকা, জন্মৰে পৰা কোৰ্টৰ মজিয়াত গৈ গৈ এতিয়া মই 18 বছৰ হ'ল, আজি পৰ্যন্ত টকাও পোৱা নাই। আৰু এতিয়া নিজ পিতৃৰ বিৰুদ্ধে আন এক এজাহাৰ দাখিল কৰিছে এইগৰাকী ছাত্ৰীয়ে, কাৰণ তেওঁক ন্যায় লাগে। আৰু এইগৰাকী মেধাৱী ছাত্ৰী আৰু তেওঁৰ মাতৃৰ অনুমতি সাপেক্ষে আমি টেলিভিশ্যনৰ পৰ্দাত দেখুৱাইছোঁ তেওঁলোকৰ ভিজুৱেল। জন্মৰ মুহূৰ্তৰ পৰাই পিতৃৰ দ্বাৰা লাঞ্ছিত আৰু বঞ্চিত এইগৰাকী কন্যা সন্তানে বাৰু এতিয়া ন্যায় পাবনে? কেমেৰা পাৰ্চন শান্তনুৰ সৈতে বিশ্বনাথ চাৰিআলিৰ পৰা হেমন্ত শইকীয়া, নিউজ লাইভ।